বহুতো চমৰিয়ালৈকে এটি মুখ্যমন্ত্ৰী পকীপথ নিৰ্মাণ আঁচনি আজি আমি কামৰ আধাৰশিলা স্থাপন কৰিলোঁ। তো যথেষ্ট গুৰুত্বপূৰ্ণ ৰাস্তা, কাৰণ আপোনালোকে জানে যে বকৰ পৰা সোণটৰীলৈ প্ৰায় 25 কিলোমিটাৰ ৰাস্তা আজিৰ তাৰিখত অতি ব্যস্ত ৰাস্তা। এই ৰাস্তাদি বোলে ক'ব গ'লে হাজাৰ হাজাৰ গাড়ী আহে আৰু এই ৰাস্তাটো আমি কামৰ কাৰণে যথেষ্টখিনি লাগি আছিলোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই বহুতবাৰ লগ ধৰিবও গৈছিলোঁ, বহুতবাৰ মেমৰেণ্ডম দিছিলোঁ, এছেম্বলি কোৱেশ্যনো হৈছিলে, বহুত ডিমাণ্ড দিছিলোঁ। তো এই মোৰ নেৰানেপেৰা এটা চেষ্টাৰ ফলত এই ৰাস্তাটো আজি কামৰ যিহেতু আৰম্ভ হ'ল, মই যথেষ্ট আনন্দ অনুভৱ কৰিছোঁ আৰু বক সমষ্টিবাসী ৰাইজৰ কাৰণেও আজিৰ কাৰণে আজিৰ দিনটোত আনন্দৰ দিন, কাৰণ আমাৰ এই ৰাস্তাটোৰ আগেদিয়ে আমাৰ বহুত কেইখন মানে শিক্ষা অনুষ্ঠান আছে, ইভেন হস্পিটেল আছে আৰু বহুতবোৰ এক্সিডেণ্ট হৈ থাকে ইয়াতে যিহেতু ৰাস্তাবোৰ বেয়া আছিলে। মই ভাবোঁ যে এই ৰাস্তাটো হোৱাৰ লগে লগে আমাৰ বহুত দীৰ্ঘদিনীয়া এটা সমস্যা সমাধান হ'ব। মোৰ সমষ্টিত মই MLA হিচাপে 45 কিলোমিটাৰ মই পাইছিলোঁ আৰু তাৰে 14 কিলোমিটাৰ মই এই ইম্পৰ্টেণ্ট ৰাস্তাখনে ইয়াতে দিছিলোঁ আৰু এইটোক আপগ্ৰেডেশ্যন হ'ব, বহল হ'ব, তাৰমানে উন্নত হ'ব, কাৰণ জেনেৰেলি যিটো 3.5 কিলোমিটাৰ থাকে এইটো 5.5 হ'ব ইয়াৰ হেৰিটো বহলটো। সেইকাৰণে ৰাস্তাটো কিছু বহল হ'ব, হোৱাৰ লগে লগে আমাৰ ভাল হ'ব, আমাৰ বহুতখিনি সুবিধা হ'ব। মই ভাবোঁ যে বাকী যিখিনি আমি কাম লৈছিলোঁ এবাৰ হাতত, ৰিপেয়াৰিঙো আছে, নতুন কামো আছিলে, আমি সময়ে সময়ে এইবিলাক কৰি আছোঁ। ইয়াৰ বাহিৰেও আমাৰ বহুত দলঙৰ প্ৰয়োজন আছে। আমাৰ মোৰ সমষ্টিত 97খন দলং আছে বনাব লগা আৰু এই দলংবিলাকৰ ভিতৰত এবাৰ 6খন দলং হ'ব, সেইটো ৱৰ্ল্ড বেংকৰ পইচা দি হ'ব আৰু বাকী যিখিনি থাকি যাব সেইখিনিও অতি শীঘ্ৰে আমি কৰিবৰ কাৰণে চেষ্টা কৰি আছোঁ। কিন্তু যিহেতু বাকী বহুতখিনি থাকি গ'ল, মই মোৰ MLA ফাণ্ডৰ পৰাই কিছু হ'লেও ৰাইজত চলিব পৰাৰ কাৰণে মই কিছু 4খনমান দলং মই ধৰি দিছোঁ। তেনেকৈ আমাৰ মথাউৰিৰ বহুত দৰকাৰ আছে, মথাউৰিৰ যিখিনি কাম আমাৰ হৈছে আৰু প্ৰায় ধৰি লওক আমাৰ 5 কিলোমিটাৰ হৈছে, যদিও আমাৰ সোণটলীটো নগৰবেৰা আমাৰ 18 কিলোমিটাৰ আছে, 5 কিলোমিটাৰ হ'ল, আমাৰ বাকীখিনিও প্ৰয়োজন আছে, সেইখিনিও কাৰণে মই লাগি আছোঁ। নিশ্চয় ভাবোঁ যে এই কামবিলাক অতি শীঘ্ৰে চৰকাৰে কৰাৰ কাৰণে টকা অনুমোদন দিব। এতিয়া আপুনি 45 কিলোমিটাৰ পোৱা বুলি কৈছে, 45 কিলোমিটাৰ বাকী আজি যিখিনি হ'ল ইয়াৰ বাহিৰৰ বাকী ক'ত ক'ত ধৰিছোঁ? আমি ধৰিছোঁ আমি বক আপোনাৰ বক চমৰীয়া আমি তেনেকৈ 14 কিলোমিটাৰ ধৰিলোঁ, 4.2, তেনে মালিবাৰী ডেকাচাং আমি 8 কিলোমিটাৰ ধৰিছোঁ, সোণটলীৰ মেইন ৰাস্তাত আমি 3 কিলোমিটাৰ ধৰিছোঁ, বক মেডিকেলত আমি ধৰিলোঁ 1 কিলোমিটাৰ, তেনেকৈ ৰঙাপানীত আমি 700 মিটাৰ ধৰিছোঁ, এনেকৈ আমি বহুতখিনি তাৰাবাৰীত আমাৰ তাৰাবাৰীত আমি 2 কিলোমিটাৰ ধৰিছোঁ, এনেকৈ আমি ধৰিছোঁ। ৰাস্তাবোৰ একেই সমান বহল হ'বনে? নাই, বাকীবিলাক যেনেকুৱা নৰ্মেল আছে 3.5 আছে সেইটো, কিন্তু এইটো হ'ব 5.5। আঁচনিৰ অধীনত বকৰ পৰা চমৰীয়া সত্ৰলৈ 14 কিলোমিটাৰ ৰাস্তা মুখ্যমন্ত্ৰী পকীকৰণ উন্নত যি আঁচনি তাৰ জৰিয়তে এই ৰাস্তাটোক বহল কৰি ৰাস্তাটো উন্নতি হ'ব আৰু তেতিয়া মই ভাবোঁ যে আমাৰ চমৰীয়ালৈ যি ৰাস্তা আমাৰ আগতকৈ যথেষ্ট ইয়াত যাতায়াত কৰে, সত্ৰলৈও আহে বা বিভিন্ন কাৰণে আহে। মই ভাবোঁ এই ৰাস্তাটো যেতিয়া পকীকৰণ হ'ব, অলপ বহল হ'ব, তেতিয়া মই ভাবোঁ আমাৰ ৰাইজ উপকৃত হ'ব, কাৰণ মানুহ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ধৰণৰ পকীকৰণৰ ব্যৱস্থা লোৱাৰ কাৰণে গাঁৱে ভূঞে আজি যাতায়াতৰ ক্ষেত্ৰত ৰাইজে বহুত সুবিধা পাইছে আৰু আমাৰ এইটো এটা বহুদিনীয়া পৰিকল্পনা আছিল ৰাইজৰ অসুবিধা। আজি সেইখিনি মাননীয় আমাৰ বিধায়ক ডাঙৰীয়া আমি সকলোৱে লগ লাগি এই ৰাস্তাটো যিহেতুকে আগবঢ়াই নিয়া হ'ল, মই ভাবোঁ ইয়াৰ পৰা আমাৰ বকো সমষ্টিৰ ৰাইজে যথেষ্ট উপকৃত হ'ব।